নমস্কাৰ, এয়া খবৰ সবিশেষ আৰু ষ্টুডিঅ'ত মই ভামহন্ত। প্ৰথমে আহিছো লাডেনৰ খবৰলৈ। শেহতীয়া খবৰ আহিছে, ব্ৰেকিং নিউজ, লাডেনক বক কৰিবলৈ উঠি পৰি লাগিছে বিধায়ক পদ্ম হাজৰিকা। কাইলৈ গোৱালপাৰালৈ যাব বিধায়ক পদ্ম হাজৰিকা। সোমবাৰৰ পৰা লাডেনৰ সন্ধানত 10-দিনীয়া অভিযান চলিব। এই অভিযানত নিয়োজিত কৰা হ'ব 5টা হাতীক। বন বিভাগৰ দলক নেতৃত্ব দিব পদ্ম হাজৰিকাই। দলটোত থাকিব হাজৰিকাৰ পচন্দৰ 14গৰাকী বনকৰ্মী। ৰাজ্যৰ ভিন্ন স্থানত কৰ্মৰত এইসকল বনকৰ্মী। জংঘলতে শিবিৰ পাতি থাকিব দলটোৱে। শিবিৰত থাকিব বিধায়ক পদ্ম হাজৰিকাও। বন বিভাগৰ সম্পন্ন পদ্ম হাজৰিকাৰ বৈঠক। এসপ্তাহৰ বাবে বন বিভাগক সাজু হোৱাৰ অনুৰোধ। আৰু অৰণ্য ভৱনত অনুষ্ঠিত হৈছিল এই গুৰুত্বপূৰ্ণ বৈঠক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বন বিভাগৰে হয় আলোচনা। হাতীটোক চেতনাহীন কৰি চেষ্টা চলাব বশ কৰাৰ। আৰু ইয়াৰ পূৰ্বে যিহেতু আমি বাতৰি সম্প্ৰচাৰিত কৰিছিলো কিদৰে পদ্ম হাজৰিকা এতিয়া তেওঁ সাজু হৈছে লাডেনক বক কৰিবৰ বাবে, আৰু আমি বাতৰি সম্প্ৰচাৰিত কৰি আহিছোঁ কিদৰে বক কৰা হ'ব, কোন কোন বনকৰ্মীক লোৱা হ'ব, আৰু তেওঁ যিটো ৰামু নামৰ হাতী তাৰ লগতে আৰু কোন কোন হাতীক লোৱা হ'ব এই সন্দৰ্ভতো আমি জনাই আহিছোঁ। আৰু এক বৈঠকৰ কথা ইতিমধ্যে আমি জনাইছোঁ য'ত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এসপ্তাহৰ বাবে বন বিভাগক সাজু হোৱাৰ অনুৰোধ জনোৱা হৈছে। অৰণ্য ভৱনত অনুষ্ঠিত হয় এই গুৰুত্বপূৰ্ণ বৈঠক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত বন বিভাগৰ আলোচনা হয় হাতীটোক চেতনাহীন কৰি চেষ্টা চলাব বশ কৰাৰ। অহাকালিলৈ গৈ আমি গোটেই কথাখিনি, আমাৰ যি চিকাৰী কুণকি আছে সেই কুণকি মোৰ নিজৰ হাতীও ট্ৰাকত এতিয়া উঠাইছে, কাইলৈ ৰাতিপুৱা পুৱা তাত পাবগৈ, আৰু মোৰ তেনেকৈ বিশ্বনাথ চাৰিআলিৰ পৰা হাতী আহি পাব। মই ভাবোঁ যে 5টামান চিকাৰী কুণকি লৈ কাইলৈ ভিতৰত হয়তো হাতীকে 5টা পাব, আৰু এইখিনি গোটেই মতি গতি হাতীৰ যদিও ডিপাৰ্টমেণ্টে গোটেইখিনি পৰ্যবেক্ষণ কৰি আছে, মোৰ নিজা অভিজ্ঞতাৰ ফালৰ পৰাও ডিপাৰ্টমেণ্টৰ সহযোগত কালিলৈ হাতীটোৰ গতিবিধি আৰু হাতীটোৰ লগতে থকা যিটো জাক, এতিয়া হাতীটো ট্ৰেংকুলাইজ কৰাৰ লগে লগে সেই জাকটোৱে এটেক কৰিবও পাৰে, গতিকে সেই প্ৰটেকশ্যনটোও লাগিব, গতিকে সেইখিনি গোটেইখিনি ঠিক ঠাক কৰি ল'ব। আৰু ট্ৰেংকুলাইজ কৰিবৰ কাৰণে যিগৰাকী বা যি ডক্টৰ যাব তেওঁলোকে ড্ৰাগছটো মানে ভালকৈ পৰীক্ষা নিৰীক্ষা কৰি চাব লাগিব, কাৰণ গড় যেতিয়া ট্ৰেংকুলাইজ কৰিছিলোঁ আমি কিছু অসুবিধাত পৰিছিলোঁ, সেইখিনিও চাই চিতি ল'ব। 10টা দিনৰ ভিতৰত যিকোনো মুহূৰ্তত হাতীটো আমি ট্ৰেংকুলাইজ কৰিম। হাতীটো পোৱাতে আছে বুলি কৈছে, গতিকে কালি মই নিৰীক্ষণ কৰি ল'ম গোটেই কথাখিনি, আৰু ডিপাৰ্টমেণ্টে যথেষ্টখিনি তেওঁলোকে আশা কৰিছে আৰু সহযোগিতা আগবঢ়োৱাৰ কাৰণে ভাল পৰিৱেশ এটা তাত সৃষ্টি কৰিছে। 29 অক্টোবৰত ই এটা বনৰীয়া হাতী আমাৰ গোৱালপাৰা মাটিয়াত চাৰ্কেলতে এইটো 5টা মানুহ যেতিয়া মৰাৰ পিছত তাৰপিছত আমি চিন্তা কৰি কাহেকি এইটোতো বহুত ৰোষ হৈছিলে আমাৰ লোকেল পিপলত, তেতিয়া আমি এটা কমিটিৰ গঠন কৰা হ'ল। এই কমিটি তাৰ পৰা লি আমি ড্ৰোনৰ লি চবৰ পৰা লি এইটো হাতীটো আইডেণ্টিফাই কৰা হ'ল, আৰু আইডেণ্টিফাই কৰাৰ পিছতে তাৰ আমি মুভমেণ্ট মনিটৰ কৰি আছোঁ আৱাৰলি, লেকিন তাক কেনেকুৱা কৰা যায় কি কি উপায় লিয়া যায় সেইটো কাৰণে আমাৰ পৰা আলোচনা হৈ আছে। যেতিয়া আমাৰ বিধায়ক চাহাবে যি আছে সি তাত অকণমান এক্সপিৰিয়েঞ্চ আছে আমাৰ এইটো কাৰণে এই হাতীৰ কাৰণে, তো এইকাৰণে তাৰ আমি আজি এডভাইচৰ কাৰণে যেতিয়া কমিটি আমাৰ গোটেই কমিটি বহি আমাৰ বিধায়ক মহোদয়ৰ লগত আলোচনা কৰি আছে কি কেনেকুৱা আমি এইটো তাক হাৰ্ট নকৰাকৈ আমি যদি তাক তাৰ পৰা পৰা এৰাই আমি কেনেকুৱা মানুহবিলাকৰ পৰা যি যি ৰিচেণ্টমেণ্ট আছে এইটো কম কৰিব পাৰোঁ। অৰণ্য লাডেনক বক কৰিবৰ বাবে চেষ্টা অব্যাহত ৰখা হৈছে, নতুন নতুন কৌশল অৱলম্বন কৰা হৈছে, কিন্তু তাৰ মাজতে ৰাজ্যৰ অন্যান্য প্ৰান্ততো সংঘটিত হৈ আছে বন্যহস্তী আক্ৰমণৰ ঘটনা। কলিয়াবৰৰ পৰা আহিছে শেহতীয়া খবৰ। কলিয়াবৰত বন্যহস্তী আক্ৰমণত নিহত হৈছে এজন। নিহত লোকজন 45 বছৰীয়া কুণ্ডপুৰ হালনা চাহ বাগিচাৰ লেংটেঙত সংঘটিত হৈছে এই ঘটনা। বাগিচাখনৰ নৈশ চকীদাৰ আছিল লোকজন। কলিয়াবৰত হাতীৰ আক্ৰমণৰ এই ঘটনা সংঘটিত হৈছে। নিহত হৈছে 45 বছৰীয়া এগৰাকী ব্যক্তি, তেওঁৰ নাম হৈছে কুণ্ডগুৰ। হালনা চাহ বাগিচাৰ লেংটেঙত এই ঘটনা সংঘটিত হৈছে। বাগিচাখনৰ নৈশ চকীদাৰ আছিল এই লোকজন। কলিয়াবৰত হাতীৰ আক্ৰমণৰ ঘটনা, 45 বছৰীয়া এগৰাকী ব্যক্তি হাতীৰ আক্ৰমণত আঘাতপ্ৰাপ্ত হৈছে। হালনা চাহ বাগিচাৰ লেংটেঙত এই ঘটনা সংঘটিত হৈছে। বাগিচাখনৰ নৈশ চকীদাৰ কুণ্ডগড় নিহত হৈছে হাতীৰ আক্ৰমণত। খবৰ এবাৰ ৰাজনীতিৰ।
দিল্লীৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সাক্ষাৎ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। প্ৰধানমন্ত্ৰী মোদী আৰু অমিত শ্বাহৰে পৃথকে পৃথকে বৈঠকত মিলিত হয় মুখ্যমন্ত্ৰীগৰাকী। মোদী তথা অমিত শ্বাহৰে হোৱা বৈঠকত নগা চুক্তি, আলফা চৰকাৰৰ চুক্তি আৰু NRLক প্ৰসংগক লৈ আলোচনা কৰে মুখ্যমন্ত্ৰী সোণোৱালে। লগতে NDFPৰ চুক্তিক লৈও আলোচনা কৰে সোণোৱালে। বৈঠকত NRLক ৰাজহুৱা খণ্ডৰ উদ্যোগ হিচাপে বাহাল ৰখাৰ আহ্বান জনোৱা হয়। অসমবাসী বিচৰা কথা কেন্দ্ৰীয় গৃহমন্ত্ৰীক অৱগত কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিশেষকৈ দুটা বিষয়ৰ আমি তেখেতৰ সৈতে আলোচনা মিলিত হ'লোঁ। এটা বিষয় যে বৰ্তমান যিটো নাগা একৰ্ডক লৈ আলোচনা চলি আছে আৰু অসমৰ ৰাইজে যিখিনি আশংকা প্ৰকাশ কৰিছে, এই সন্দৰ্ভতো তেখেতক বিতংভাৱে অৱগত কৰিলোঁ। আৰু লগতে নুমলীগড় ৰিফাইনেৰী যাতে ৰাজহুৱা খণ্ডতে থাকে, অসমৰ ৰাইজে সেই কথাটো মনে প্ৰাণে বিচাৰিছে। গতিকে এই দুয়োটা বিষয়ৰ সন্দৰ্ভত আলোচনা কৰা হ'ল আৰু তেখেতক বিতংভাৱে জনোৱা হ'ল যে অসমৰ ৰাইজে কি বিচাৰিছে দুয়োটা বিষয়ত। যে তেখেতে স্পষ্টভাৱে আমাক জনাইছে যে অসমৰ ৰাইজৰ স্বাৰ্থ সুৰক্ষিত কৰিহে আগন্তুক দিনত এই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব। গতিকে ইয়াত বিশেষ চিন্তা কৰাৰ কোনো কাৰণ নাই, এই কথাখিনি তেখেতে সুস্পষ্টভাৱে জনাইছে। ফিনিটলি সেই শান্তি আলোচনাটো চলি আছে, আমি বহুদিনৰ পৰা গম পাইছোঁ আৰু আমি আশা কৰোঁ যে নিশ্চিতভাৱে এটা গ্ৰহণযোগ্য সমাধান হ'ব। চুক্তিৰ জৰিয়তে অসমৰ ভৌগোলিক ইতিমধ্যে এই কথাটো স্পষ্ট কৈছে যে অসমৰ ৰাইজৰ স্বাৰ্থ সুৰক্ষিত কৰিহে এই সন্দৰ্ভত তেখেতসকলৰ তৰফৰ পৰা সিদ্ধান্ত ল'ব। এবাৰ বজাৰে বজাৰে ঘূৰিছে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী। বামুনি মৈদামৰ বজাৰত পিঁয়াজৰ দাম পৰ্যবেক্ষণ কৰিছে আৰু আজিৰ পৰা যিহেতু প্ৰতি কেজি পিঁয়াজ 64 টকাত বিক্ৰী কৰাৰ নিৰ্দেশ দিছিল মন্ত্ৰীগৰাকীয়ে, আৰু এই নিৰ্দেশ প্ৰদানৰ পাছতে তেওঁ বেপাৰীয়ে এই নিয়ম মানি চলিছে নাই সেয়া চাবলৈ বজাৰ তেনেদৰে ভিজিট দিছে। আৰু বামুনি মৈদামৰ পিছত চানমাৰী বজাৰতো তেওঁ প্ৰত্যক্ষ কৰা হয়। চানমাৰী বজাৰ যিহেতু আমাৰ সাংবাদিকৰ সৈতে তেওঁ বাৰ্তালাপত মিলিত হৈছে, আমাৰ সাংবাদিকে সেই সময়ত পোনপটীয়াভাৱে আমাক দেখুৱাইছিল ভাস্কৰে কিদৰে আচলতে তেওঁ নিয়ন্ত্ৰণৰ চেষ্টা কৰিছে। আৰু দেখা গৈছিল তেওঁৰ চকুৰ সন্মুখত বেপাৰীসকলে তেওঁ যি মত ব্যক্ত কৰিছে সকলোৱে 64 টকাতে বিক্ৰী কৰাৰ কথা উল্লেখ কৰা হৈছে, কিন্তু News18ে যি নিজাববীয়া এই সন্দৰ্ভত আজিৰ দিনটোত যি অনুসন্ধান কৰিছিল তাত দেখা পোৱা গৈছে, কিন্তু বহু বজাৰত এতিয়াও চৰকাৰ এই নিৰ্দেশনা মানি লোৱা হোৱা নাই। মেক্সিমাম যিটো দাম এইটো নিৰ্ধাৰণ কৰিছে 66 পাৰ কেজি, আৰু আমি এতিয়ালৈকে আচলতে এইমাত্ৰ আমি হেৰিৰ পৰা আহিছোঁ, বামি মিলান মাৰ্কেটৰ পৰা আহিছোঁ, তাত মানে আমি সুধিছোঁ মোটামুটি 66 টকাত বিক্ৰী কৰিছে, 66 টকাত বিক্ৰী কৰি আছে তেওঁলোকে। আৰু ইয়াতো লিখিছোঁ আচলতে তেওঁলোকে আমি কোৱা ধৰণে বিক্ৰী কৰি আছে, কিন্তু তাতে দুয়া ঠাইত অলপ গণ্ডগোল হৈছে। এইটোৱেই যে আচলতে যোৱা পৰহি বা যোৱাকালি তেওঁলোকে হ'লচেলৰ পৰা কিনা বা পাৰ্চেছ কৰা কিছু পিঁয়াজ চেলৰ মজুত আছিল, সেইখিনি ক্ষেত্ৰত তেওঁলোকৰ 2-1 খুচুৰা ব্যৱসায়ীৰ অলপ দিগদাৰ হৈছে, বাকী তেওঁ ঠিক আছে। বাঢ়িব আচলতে আমিতো প্ৰডিউচিং ষ্টেট নহয়, প্ৰডিউচিং ষ্টেট বেলেগ আছে, আমি আচলতে অন্যৰ ওপৰত নিৰ্ভৰ কৰি আমি থাকোঁ, পিঁয়াজটো ব্যৱহাৰ কৰোঁ আমি। গতিকে যিহেতু যিবিলাক ৰাজ্যত পিঁয়াজ প্ৰস্তুত হয় বা উৎপন্ন হয় সেই ৰাজ্যবিলাকত তাৰমানে পিঁয়াজৰ ক্ষেত্ৰত আমাৰ নতুন খেতি কৰাৰ ক্ষেত্ৰত তেওঁলোকৰ বানপানী আদি হৈছে, যাৰ ফলত আচলতে পিঁয়াজৰ কিছু নাটনি হৈছে বা পিঁয়াজ কিছু বেয়া হৈছে, যাৰ ফলত আচলতে এনেধৰণৰ অৱস্থা হৈছে। আৰু ইফালে শোণিতপুৰত নিৰ্ধাৰণ কৰা হৈছে পিঁয়াজৰ দাম। প্ৰতি কেজি পিঁয়াজৰ খুচুৰা মূল্য 65 আৰু 64 টকা, পাইকাৰী দৰ প্ৰতি কুইণ্টলত 6000ৰ পৰা 6200 টকা। কাইলৈৰ পৰা প্ৰযোজ্য হ'ব পিঁয়াজৰ এই নতুন নিৰিখ। খাদ্যৰ যোগান বিভাগে নিৰূপণ কৰিছে দাম, যধে মধে ব্যৱসায়ীয়ে ল'ব নোৱাৰিব অধিক দাম। শোণিতপুৰত এই নিৰ্দেশনা জাৰি কৰা হৈছে, পিঁয়াজৰ দাম নিৰ্ধাৰণ কৰা হৈছে শোণিতপুৰত। প্ৰতি কেজি পিঁয়াজৰ খুচুৰা মূল্য 65ৰ পৰা 66 টকা, পাইকাৰী দৰ প্ৰতি কুইণ্টলত 6000 টকাৰ পৰা 6200 টকালৈ। কাইলৈৰ পৰা প্ৰযোজ্য হ'ব পিঁয়াজৰ নতুন নিৰিখ। খাদ্যৰ যোগান বিভাগে নিৰূপণ কৰিছে দাম, যধে মধে ব্যৱসায়ীয়ে ল'ব নোৱাৰিব অধিক দাম। পৰৱৰ্তী খবৰ, চিৰাঙৰ বিজনীত ড্ৰাগছ বিৰোধী অভিযান। ড্ৰাগছসহ 2 সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে, ধৃত জুবাই আহমেদ খান আৰু মুছাৰফ খান। জব্দ কৰা হৈছে ড্ৰাগছ ভৰ্তি 8টা কণ্টেইনাৰ। এখন ইয়ন বাহনত আহিছিল সৰবৰাহকাৰী দুটা। বিজনী শিয়ালমাৰী পথত আৰক্ষীয়ে চলাই অভিযান আৰু এই অভিযানকালতে জব্দ কৰা হৈছে ড্ৰাগছ ভৰ্তি 8টা কণ্টেইনাৰ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জুবাই আহমেদ আৰু মুছাৰফ খানক।
চিৰাঙৰ বিজনেছ চলোৱা হৈছে এই ড্ৰাগছ বিৰোধী অভিযান। আহিছো পুনৰ ৰাজনীতিৰ খবৰলৈ। লবিকেন্দ্ৰিক ৰাজনীতিত তছনছ কংগ্ৰেছত চলিছে এতিয়া বোকা ছটিওৱাৰ খেল। কংগ্ৰেছত এতিয়া গেলা আলুৰ চৰ্চা। মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ মতে দলৰ জ্যেষ্ঠ নেতা এজনে দলটো ধবংস কৰাত উঠি পৰি লাগিছে। নাম নোলোৱাকৈ ৰূপজ্যোতিয়ে বুজাই দিলে কংগ্ৰেছত আজিৰ তাৰিখত কোন সেই গেলা আলু। কংগ্ৰেছত গেলা সেই গেলা আলুৱে মাতিছে ধ্বংস। মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিস্ফোৰণ। নাম নললেও ৰূপজ্যোতি কুৰ্মীয়ে পাকে প্ৰকাৰে বুজাই দিলে তেওঁৰ টাৰ্গেট কোন। এই গেলাটো আঁতৰিলেহে আমাৰ হ'ব। দুলু আহমেদৰ লগত কাজিয়া এজনৰ, কি বুলি কয়, অনিল ৰজাৰ লগত কাজিয়া এজনৰ, ৰিপুণ বৰাৰ লগত কাজিয়া এজনৰ, তৰুণ গগৈ লগত মাজতে কাজিয়া লাগে, গৌৰৱ গগৈ লগত কাজিয়া লাগে, প্ৰদ্যুত বন্দৰ লগত কাজিয়া লাগে, ৰূপজ্যোতি কুৰ্মীৰ লগত কাজিয়া লাগে, দেৱ চুকীয়াৰ লগত কাজিয়া লাগে, চবৰ লগত এজনে কাজিয়া, এজন এটা বেয়া আলু। মই নাম উল্লেখ নকৰোঁ, মই নাম উল্লেখ নকৰোঁ। ৰূপজ্যোতিৰ অভিযোগৰ আঁত ধৰিলে এই নেতাগৰাকীক প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন বুলি সন্দেহ কৰাৰ থল আছে। কিন্তু প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত ওলোটাই প্ৰশ্ন কৰে সাংবাদিককহে। ইমানবোৰ নেতাৰ মাজত তেওঁই যে সেইজন ব্যক্তি, সেই কথা মানি ল'বলৈ টান পালে ৰকিবুল হুছেইন। কৈছে যে কংগ্ৰেছত গেলা আলু ওলাইছে, কি ক'ব আপুনি হেন? মোক যে আপোনালোকে এই কথাবিলাকৰ উত্তৰ বিচাৰি উলিয়াইছে তাৰ কাৰণটো মই বুজি পোৱা নাই। ইমান কংগ্ৰেছৰ নেতা আছে, কৰ্মী আছে, সেইসকলৰ ভিতৰত বিচাৰি মোৰ পৰা এই বিষয়ে কমন ল'বলৈ কিয় বিচাৰিছে? আপোনাৰ কথাই ক'ব বিচাৰিছে। এই প্ৰক্ৰিয়াটো আপোনালোকৰহে, ৰাইজৰ নহয় নহয়। কেনেকৈ প্ৰক্ৰিয়া অপ্ৰক্ৰিয়াকৈ উলিয়াইছে? কেৱল ইমানেই নহয়, জনতাই ভোগ কৰা সমস্যাৰ বাহিৰে অন্য বিষয়ত মন্তব্য কৰিবলৈও অস্বীকাৰ ৰকিবুল হুছেইন। মই মানে আপোনাক এনেকুৱা এটা কথা কৈ দিব লাগে যিটো আপোনালোকে গোটেই দিন সেইটো চলাব পাৰে। মই কৈ আছোঁ অৰ্থনৈতিক বন্ধা অৱস্থাটো, ৰাইজৰ আজি শোচনীয় অৱস্থা হৈছে, সেই কথাটো আপোনালোকে গুৰুত্ব দিয়ক। আৰু মোক আপুনি চেষ্টা কৰিও লাভ নাই, মোৰ মুখেৰে এনেকুৱা কথা উলিয়াব নোৱাৰে যিটো কথা বতৰাবিলাক ৰাইজৰ লগত জড়িত নহয়। পিছে সেয়া ৰকিবুল হুছেইনেই হওক বা আন কোনো জ্যেষ্ঠ কংগ্ৰেছ নেতা, আকুৰগোজ ৰূপজ্যোতিৰ হুংকাৰ এই গেলা আলু বাহিৰ কৰিব দলৰ পৰা, আৰু তাৰ বাবে হাইকমাণ্ডক ইতিমধ্যে দিয়া হৈছে এই গুৰুতৰ অভিযোগ। মোৰ বিশ্বাস আমাৰ ওপৰ মহল, পূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া, দেৱব শইকীয়া ডাঙৰীয়া, ৰিপুণ বৰা ডাঙৰীয়া, ভালেকেইজন নেতাই এই আপোনালোকৰ শ্ব' নিশ্চয় চাই আছে বা চাব। আৰু ডাঙৰ ডাঙৰ নেতা আছে আমাৰ, তেওঁলোকে নিশ্চয় চাই আছে, চাব। আৰু তেওঁলোকৰ জৰিয়তে আশা ৰাখিছোঁ এই গেলালটো আঁতৰাব লাগিব। মংগলদৈৰ পৰা নৱজ্যোতি মহন্তৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। ওডিএছ বিৰতিৰ পাছত আপুনি চাই আছে খবৰ সবিশেষ। পশ্চিম কাৰ্বি আংলঙৰ হামৰেণত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড। নতুন বজাৰ সংঘটিত অগ্নিকাণ্ড জাহ গ'ল কেইবাখনো দোকান, ভস্মীভূত হৈছে লক্ষাধিক টকাৰ সা সম্পত্তি। বৰ্তমানৰ ৰহস্যৰ মাজত আছে অগ্নিকাণ্ডৰ কাৰণ। অৱশ্যে বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ বাবে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকে। অগ্নিকাণ্ডৰ ভয়ংকৰ ৰূপ দেখি আতংকিত হৈ পৰিছে স্থানীয় লোক। ঘটনাস্থলীত অগ্নি নিৰাপক বাহিনী উপস্থিত হৈছে, লগতে স্থানীয় লোকৰ তৎপৰতাত ইতিমধ্যে এই বিধ্বংসী জুই নিৰ্বাপিত হৈছে। কিন্তু ইতিমধ্যে জুই বুকুত জাহ গৈছে বহু লক্ষাধিক টকাৰ সা সম্পত্তি। আৰু অগ্নিকাণ্ডই বহু সময় ধৰি আতংকৰ সৃষ্টি কৰে সমগ্ৰ অঞ্চলত। আৰু এইবাৰ আহিছোঁ আজিৰ দিনটোৰ এক অন্যান্য গুৰুত্বপূৰ্ণ খবৰ মাজলৈ, আৰু সেয়া হৈছে জে এম চি এইচৰ নৱজাতকৰ মৃত্যুৰ আঁৰৰ কাহিনী। ইতিমধ্যে পোহৰলৈ আহিছে জে এম চি এইচত নৱজাতকৰ মৃত্যুৰ আঁৰৰ কাহিনী। বিষাক্ত বীজাণুৰে ভৰি আছে সদ্যজাত শিশুৰ বিশেষ যতন ইউনিট চমুকৈ SCNU। নিউজ 18ৰ বাতৰিৰ পিছতে স্বাস্থ্য বিভাগে কৰা তদন্তত পোহৰলৈ আহিছে এই ভয়ংকৰ সত্য। জে এম চি এইচৰ বেবী আইচিউত বিষাক্ত বীজাণু। বিষাক্ত বীজাণুৱে প্ৰাণ লৈছিল
অর্ধশতাধিক নবজাতক। মাত্র কিছুদিনের আগর কথা, এটা দুটাক অর্ধশতাধিক নবজাতকর প্রাণ গৈছিল যোরহাট চিকিৎসা মহাবিদ্যালয় হসপিটেল। হসপিটাল কর্তৃপক্ষ লুকাবলে চেষ্টা করলেও নিউজ এইটিন নর্থ ইস্টে পোহর আনিছিল জে এম সি এইচ নবজাতক মৃত্যুর এই ভয়ঙ্কর ঘটনা। নিউজ এইটিনের বাতরিয়ে চকু মুকলালে স্বাস্থ্য বিভাগ। রাজ্যিক স্বাস্থ্যমন্ত্রী পীযুষ হাজরিকা উপস্থিত হলগৈ জে এম সি এইচ ঘোষণা করলে তদন্ত। স্বাস্থ্য বিভাগের নিজাববিয়া তদন্তর অন্তত পোহর আহিছে ভয়ঙ্কর তথ্য। জে এম সি এইচর সদ্যজাত শিশুর বিশেষ যতন ইউনিট চমুক এস এন সি ইউ ভরি আছে বিষাক্ত বীজাণুরে। দুয়ারর হ্যান্ডেল, নার্সিং স্টেশন, বেবি বেড, সিরিঞ্জ পাম্প, ভেন্টিলেটর, সাকশন মেশিনকে ধরে সকলতেই পয়া গেছে এই বিষাক্ত বীজাণুর অবস্থিতি। যি এস সি এনেও তার ভিতর থাকা বায়ুর পর আরম্ভ করে অধিকাংশ সামগ্রী বিষাক্ত বীজাণুরে ভরি আছিল সেই সময়। আর আমি ইতিপূর্বে নিজতিন দর্শক জানিব পারিছে যে দুয়ারর হ্যান্ডেলর পর আরম্ভ করে নার্সিং স্টেশন, ঠিক সেইদরে সেন্ট্রেল সাকশন মেশিন, সিরিঞ্জ পাম্প, সিপ্যাপ, ভেন্টিলেটরকে ধরে যিসমূহ সামগ্রী শিশুসকল চিকিৎসাত ব্যবহার করা হয় সেই সামগ্রী সমূহ বিষাক্ত বীজাণুরে ভরি আছিল। নবজাতক বাদে প্রাপ্তবয়স্ক লোকর বাবেও অতিকে বিপদজনক এই বীজাণু। তদন্ত প্রতিবেদনত উল্লেখ থাকা মতে এস এন সি ইউর ভিতর বায়ুটো উড়ি ফুড়িছে বিষাক্ত বীজাণু। বিভিন্ন ঔষধর সংমিশ্রণ, আক্রান্ত শিশুর শরীরের বীজাণু, বিভিন্ন যন্ত্রাংশর পর নির্গত প্রদূষিত বায়ু আদি মিহলি হয়ে সৃষ্টি হয়েছিল এই ভয়ঙ্কর বিষাক্ত বীজাণু। এস এন সি ইউত বিষাক্ত বীজাণুর উপস্থিতি ধরা পড়ার পিছতেই এতিয়া হস্তম হয়েছে বিভাগীয় কর্তৃপক্ষ। সাবধান করে দিয়া হয়েছে কর্তব্যরত নার্স আর চিকিৎসক। অর্ধশতাধিক নবজাতকর মৃত্যুর পিছত সম্বিত ঘুরি আহিল যোরহাট মেডিকেল কলেজ হসপিটেল কর্তৃপক্ষ। একে অবস্থা রাজ্যের আন আন সরকারি চিকিৎসালয়সমূহ। প্রশ্ন হয় জে এম সি এইচর দরে অনুরূপ ঘটনা ঘটাল রই থাকিব নাকি বাকিবর চিকিৎসালয়ও? যোরহাটের পর ক্যামেরা পার্সন পূর্ণ বিকাশের সহযোগত গৌতম বরার রিপোর্ট, নিউজ এইটিন নর্থ ইস্ট। মহলদয় দরং জেলা কংগ্রেসের বিশাল গণবিক্ষোভ, আরক্ষীর প্রতিবাদকারীর মাজত খন্ডযুদ্ধ। প্রতিবাদকারী আক্রমণত আহত হয়েছে এগারী আরক্ষী বিষয়া। মঙ্গলদয় রাজীব ভবনের পর 15 নম্বর রাষ্ট্রীয় ঘাইপথে মঙ্গলদয় থানার সম্মুখলে যাওয়া এই বিশাল গণবিক্ষোভত প্রায় 5 শতাধিক লোকে অংশগ্রহণ করে। দেশের অর্থনৈতিক মন্দাবস্থা, নিবনুয় সমস্যা, নিত্য ব্যবহার্য সামগ্রীর মূল্য বৃদ্ধিকে ধরে বিজেপি সরকারের সামগ্রিক ব্যর্থতার বৃহৎ প্রতিবাদী সমদল উলিয়ায় কংগ্রেসে। সমদত অংশগ্রহণ নিখিল ভারত কংগ্রেস কমিটির সাধারণ সম্পাদক হরিশ রাওত, প্রাক্তন মন্ত্রী রকিবুল হুসেন, বিধায়িনী বিরোধী দলের দলপতি দেবব্রত শইকীয়া, প্রাক্তন মন্ত্রী বসন্ত দাস, দলগর বিধায়ক ইলিয়াস চালী, প্রাক্তন সাংসদ মাধব রাজবংশীর আর বহু কেগী নেতা কর্মী। পরবর্তী সময় প্রতিবাদকারীক আটক করে আরক্ষী। আপনালোকে যদি আজির রাতেপা মই শুনামতে মোক গুৱাহাটীৰ ফোন কৰিছে, এখন সংবাদমেল আমার হরিশ রাগত ডাঙরিয়ায় সম্বোধন কৰিছে, যাত কৈছে, যত কৈছে যে অসমত কোনো নেতৃত্বর সালসলনি নহয় আর আমি সকলোৱে আগন্তুক সময়ত বিজেপি সরকারখনক উফরাবলৈ একজোট হয়ে কাম কৰিব লাগিব। সেই গতিকে এই বিষয়ত মই ভবা নাই কোনো মন্তব্য দিবলগীয়া। আপনার বিরুদ্ধে চক মই যেনেকৈ আমার এখন হাতত 5টা আঙুলি সমান নহয় তেনেকৈ সকলোকে মই সকল সময় সন্তুষ্ট করব নোৱাৰিব পাৰো। সেই গতিকে যদি কিবা ক্ষোভ আছে সেই বিষয়ে নিশ্চিতভাবে হাইকমান্ডক জানাব পাৰে, ইয়াত কোনো বাধা নাই। আর হাইকমান্ডে যদি ভাবে যে এই ক্ষোভটো মানে যথাবিহিত হয় ব্যবস্থা লব লাগে, নিশ্চয় যেনেকুৱা ব্যবস্থা লব, মই এজন দলের কর্মী হিসাবে সেই ব্যবস্থার প্রতি মোৰ আগ্রহ জানাম। এই প্রক্রিয়াটো আপনাদেরহে রাইজর নহয় নহয় কেনেকৈ প্রক্রিয়া অপ্রক্রিয়াকে উলিয়াইছে। আমার কথা হল যে এই সময়খিনিত আমি অসমের বিভিন্ন ঠাইত ঘুরি ফুরিছো। নিখিল ভারত কংগ্রেসের সভানেত্রী সোনিয়া গান্ধীয়ে ডাঙরিয়ানে নির্দেশ দিছে যে বর্তমান সকল রাইজক চুই যাওয়া, দুখিয়া খেতিয়ক, ডাঙর খেতিয়ক, সরু খেতিয়ক, কৃষক সকল, মহিলা সকল, ছাত্র সকল, যুবক সকল,
সকলোকে চুই যোৱা অৰ্থনৈতিক মন্দা অৱস্থাৰ বাবে এনে এটা অৱস্থা হৈছেগৈ যে ঘৰবিলাক মানুহৰ নচলা হৈছে। মই মানে আপোনাক এনেকুৱা এটা কথা কৈ দিব লাগে যিটো আপোনালোকে গোটেই দিন সেইটো চলাব পাৰে। মই কৈ আছোঁ অৰ্থনৈতিক মন্দা অৱস্থাটো ৰাইজৰ আজি শোচনীয় অৱস্থা হৈছে, সেই কথাটো আপোনালোকে গুৰুত্ব দিয়ক আৰু মোক আপুনি চেষ্টা কৰিও লাভ নাই, মোৰ মুখেৰে এনেকুৱা কথা উলিয়াব নোৱাৰে যিটো কথা বতৰাবিলাক ৰাইজৰ লগত জড়িত নহয়।